জনসাংবাদিক অনুষ্ঠানৰ আৰম্ভণিতে আমি নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাব খুজিছো ভ্ৰাম্যমান থিয়েটাৰৰ খবৰ। অসমৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে ব্যাপক প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে এই ভ্ৰাম্যমান থিয়েটাৰ দলসমূহে। শিৱসাগৰৰ হাঁহচৰা ৰামপ্ৰসাদ বিস্মিল, আশফাকুল্লাহ খান বাৰ দলটোৰ এগৰাকী অভিনেত্ৰী স্মৃতি বৰাই জনসাংবাদিক অনুষ্ঠানটোলৈ দলটোৰ নাট্যবাৰ্তা প্ৰেৰণ কৰিছে। হস্তীয় চমক আৰু ভমকৰ মাজতেই ব্যাপক প্ৰচাৰ চলিছে অসমৰ প্ৰতিটো ভ্ৰাম্যমান নাট্য দলৰ। অসমৰ বিভিন্ন প্ৰান্তত প্ৰতিটো ভ্ৰাম্যমান দলেই 2009 আৰু 2010 নাট্যবৰ্ষৰ বাবে ব্যাপক প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। ব্যতিক্ৰম হৈ ৰোৱা নাই শিৱসাগৰ জিলাৰ হাঁহচৰাক গুজিবালিত থকা শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰো। নিউজ লাইফৰ জনপ্ৰিয় অনুষ্ঠান জনসাংবাদিকৰ জৰিয়তে মই স্মৃতা বৰাই কুজিবালি হাঁহচৰাত অৱস্থিত শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰৰ আখৰা গৃহৰ পৰা আপোনালোকক দেখুৱাব বিচাৰিছোঁ, আপোনালোকক জনাব বিচাৰিছোঁ। এইবাৰ শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰে সপ্তদশ বৰ্ষত ভৰি দিছে। এই সপ্তদশ বৰ্ষত ভৰি দি চাৰিখন নাটকৰে তেওঁলোকে ৰাইজৰ মাজলৈ আগবাঢ়ি যাব বিচাৰিছে। সপ্তদশ নাট্যবৰ্ষত ভৰি দিয়া শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰে ইতিমধ্যে 10 জুলাইৰ পৰা আখৰা আৰম্ভ কৰিছে। নাট্যদলটোৰ প্ৰস্তুতিৰ বতৰা দিবলৈ শিৱসাগৰৰ সংবাদদাতা অতনু বৰাৰ জৰিয়তে বাতৰি পৰিৱেশন কৰিবলৈ আগবাঢ়ি আহিছে এগৰাকী অভিনেত্ৰী স্মৃতা বৰা। দৰ্শকৰ ৰুচিৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰে সুন্দৰ নৃত্য, গীত আৰু একচনৰ সংযোজন ঘটাইছে নাটকসমূহত। দৰ্শকৰ ৰুচি আৰু বিনোদনৰ প্ৰতি লক্ষ্য ৰাখিয়ে এইবাৰ নাট্যদলটোৱে লৈছে কেইবাখনো অগতানুগতিক নাটক। আমাৰ ষ্টাফ সম্পৰ্কে, অভিনেতা অভিনেত্ৰী সম্পৰ্কে, মোৰ পুৰণি শিল্পী আমাৰ আছে, মঞ্চৰ অভিনেতা আছে, পবিত্ৰ পাণ বৰা, দেৱজিৎ শৰ্মা, বম্বে ফিল্ম হেৰিয়াত জড়িত হৈ থকা আমাৰ প্ৰধান দেউৰী, তেওঁ এইবাৰ প্ৰথম আমাৰ শংকৰদেৱ থিয়েটাৰতে তেখেতে অভিনয় প্ৰথম কৰিব, আমি একচন হিৰো বুলি তেখেতক আনিছোঁ। বিশিষ্ট লেখিকা অনুৰাধা শৰ্মা পূজাৰীৰ চাহেবপুৰাৰ বৰষুণ নামৰ উপন্যাসখনৰ নাট্যৰূপ দিছে পৰিচালক নাট্যকাৰ সেৱাব্ৰত বৰুৱাই। আনহাতে নাট্যকাৰ পৰিচালক দেৱজিৎ শৰ্মাৰ ধুমুহা যেতিয়া আহে আৰু যুদ্ধ নামৰ নাটকখন হ'ব শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰ দলৰ অন্য এক আকৰ্ষণ। উল্লেখযোগ্য যে ভ্ৰাম্যমান নাট্য জগতত ব্যতিক্ৰমধৰ্মী নাটকেৰে খলকনিৰ সৃষ্টি কৰা আন এগৰাকী পৰিচালক অভিনেতা সম্পক শৰ্মাৰ 27 ছেপ্টেম্বৰ নামৰ নাটখনো হ'ব শ্ৰীমন্ত শংকৰদেৱৰ আন এক বিশেষ আকৰ্ষণ। ইতিমধ্যে নাট্যদলটোৰ বাবে চুক্তিবদ্ধ হৈছে পবিত্ৰ পাণ বৰা, দেৱজিৎ শৰ্মা, মনোজ হাজৰিকা, প্ৰধান দেউৰী আদিকে ধৰি কেইবাগৰাকী অভিনেতা অভিনেত্ৰী। অসমৰ প্ৰায়বোৰ নাট্যদলে যিধৰণে ভ্ৰাম্যমান জগততো নৃত্য গীতৰ সমাহাৰ ঘটাবলৈ লৈছে, সেই হিচাপত ব্যতিক্ৰম হৈ ৰোৱা নাই শ্ৰীমন্ত শংকৰদেৱ থিয়েটাৰ দলো। এই থিয়েটাৰ দলটোৰ প্ৰতিখন নাটকতেই নৃত্য গীতৰ সমাহাৰ হোৱাৰ উপৰিও দৰ্শকৰ বাবে বিশেষ একচনৰ দৃশ্যৰো সমাহাৰ ঘটিছে। অসমৰ প্ৰতিটো নাট্যদলৰ প্ৰস্তুতি পৰ্বৰ প্ৰায় এটা কথাই নিশ্চিত হৈ পৰিছে যে প্ৰতিটো দলেই দৰ্শকক আকৰ্ষণ কৰিবলৈ বিভিন্ন পন্থা অৱলম্বন কৰিছে। কিছু সংখ্যক নাট্যদলে দৰ্শকৰ আকৰ্ষণ বৃদ্ধিৰ বাবে সস্তীয়া